বিমল বৰা ডাঙৰ এইবিলাক কিয় কৰিছে মই গম পোৱা নাই মানে এই যে আপোনাৰ যে এই সৰুতে আমাক শিকাইছিল যে ভাল সংগত থাকিবা ভাল ফল ল'বা এতিয়া বেয়া সংগত পৰি তেওঁ হৈছে বিমল বৰাটো এনেকুৱা নাছিলে আগতে মহিলা মই নাহব বিমল বৰা বিমল বৰা এনে ভদ্ৰ লোক এই বিমল বৰা ডাঙৰীয়ে যদি এইটো কৈছে মই এবাৰ তেওঁক ভাবিবলৈ ক'ম তহঁতে ইয়াত না জান না পেচান মেহতেৰা মেহমান না ৰাস্তা চিনি পায় না কাজল পায় যি শিকাই দিছে তেওঁক কৈছে মনে নকওঁ যদি হিমন্ত বিশ্ব শৰ্মাৰ পাল্লাত পৰি তেওঁ যদি এইবিলাক কথা কৈছে তেওঁক কিন্তু দুখে চুৰে মই কৈছোঁ যে মুখ্যমন্ত্ৰীয়ে যিসকলক এতিয়া স্পনচৰ কৰিছে সেই স্পনচৰ কৰা লোকসকলক যেতিয়া ভোটটো নাপাব মুখ্যমন্ত্ৰীয়ে চুলিত ধৰি চৰ মাৰিব মুখ্যমন্ত্ৰীয়ে শ্লেং শব্দ কৈছে শ্লেং এটা মানুহ ঐ এনেকৈ মহিলা মই নাভাবোঁ বিমল বৰা বিমল বৰা এনে ভদ্ৰ লোক দেই মনে নকওঁ যদি হিমন্ত বিশ্ব শৰ্মাৰ পাল্লাত পৰি তেওঁ যদি এইবিলাক কথা কৈছে তেওঁক কিন্তু দুখে চুৰোঁ মই তেনেকুৱা কালচাৰৰে মানুহ নহয় যদি হৈছে মোকতো মানুহে বেয়াই পাব দিয়ক মই যদি ক'ৰবাত কৰিছোঁ ভিডিঅ' ট্ৰেড কৰিছোঁ মই আজি ৰাজহুৱা জীৱন ব্যৱহাৰ কৰিম অঁ তেওঁক যদি কোনোবাই আক্ৰমণ কৰে তেওঁ যদি কোনোবাই আক্ৰমণ কৰে মই সেইটো কোৱা নাই মই সেইটো কোৱা নাই আপোনালোকে গোটেই আধা আধা ক'লে এই কাটপেচটোতো মুখ্যমন্ত্ৰীৰ মই কৈছোঁ যে মুখ্যমন্ত্ৰীয়ে যিসকলক এতিয়া স্পনচৰ কৰিছে সেই স্পনচৰ কৰা লোকসকলক যেতিয়া ভোটটো নাপাব মুখ্যমন্ত্ৰীয়ে চুলিত ধৰি চৰ মাৰিব আৰু আৰু যদি আপোনালোকক জোৰ জবৰ কোনোবাই কয় তেতিয়া সেইসকলক আপোনালোকে এই ব্যৱস্থা ল'ব সেইটোহে কৈছোঁ মুখ্যমন্ত্ৰী ঠিক আছে কালি হেৰি দিয়াচোন মুখ্যমন্ত্ৰীটো শ্লেং কৈছে মই ক'ব খোজা নাছিলো মই দিছোঁ মুখ্যমন্ত্ৰীটো শ্লেং শব্দ কৈছে শ্লেং এটা মানুহ ঐ এনেকৈ ঐ বিমল বৰা ডাঙৰীয়ে এইবিলাক কিয় কৰিছে মই গম পোৱা নাই মানে এই যে আপোনাৰ যে এই সৰুতে আমাক শিকাইছিল যে ভাল সংগত থাকিবা ভাল ফল ল'বা এতিয়া বেয়া সংগত পৰি তেওঁ হৈছে বিমল বৰাটো এনেকুৱা নাছিলে আগতে আপুনি এইটো পাইছেনে নাই নাই পোৱা নেকি ঐ এইটো উজ্জ্বল কৰি দিছে আৰু আপুনি ধৰিব পাৰিব মুখৰ সেইটো কি কৈছে দেই মুখ্যমন্ত্ৰী ডাঙৰীয়া কি এইটো পিছৰ কি পিছৰ শব্দটো কি তোৰ কাৰণে গোটেই মানুহ গড়া মানুহে কষ্ট পাব তোমাৰ কাৰণে গোটেই গাঁৱৰ মানুহক মই ব্যৱস্থা ল'ম কথাটো বুজিছে তোৰ কাৰণে গোটেই গাঁওখনক মই ব্যৱস্থা ল'ম হত বুলি কৈ পিছৰ শব্দটো কি মুখ্যমন্ত্ৰী ডাঙৰীয়া মোৰ তেনেকুৱা কালচাৰে হয় মই মহিলাক তাত বিভিন্ন ধৰণৰ অপব্যৱহাৰ কৰিছে তেতিয়া যেতিয়া এজনী মানুহে কান্দি পেলাই কৈছে তেতিয়া মই কৈছোঁ যে আপোনালোকত আহিলে আপোনালোকেও তেওঁক এতিয়া নহয় ইলেকশ্যনৰ পিছত যেতিয়া আপোনালোকে ভোট নিদিব এই মানুহখিনিয়ে আপোনালোকক সেই ধৰণৰ ব্যৱস্থা বিমল বৰা ডাঙৰীয়ে যদি এইটো কৈছে মই এবাৰ তেওঁক ভাবিবলৈ ক'ম তহঁতে ইয়াত না জান না পেচান মেহতেৰা মেহমান না ৰাস্তা চিনি পায় না কাজল পায় যি শিকাই দিছে তেওঁক কৈছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099317330 অথবা 7099317990